মৰম যান্ত্ৰিকতাৰ মাজত সকলো ব্যস্ত হৈ পৰিছে। সদায় দেখা কলমখনৰ দৰে হৈ পৰিছে তোমাৰ মনটো। বাহ মৰম বাহ, তুমিয়েই শিকাইছিলা মোক কাৰোবাক ভাল পাব। কিন্তু মৰম, তুমি যে ডলাৰ বগৰীহে মোৰ কল্পনাৰ অতীত আছিল। মই নাজানিছিলোঁৱেই মৰম, তুমি যে ইমান সুন্দৰ নাটক কৰা এজনী নৰ্তকী। মৰম, তুমিতো কপাহ নহয়, বতাহ যোনফালে দিয়ে সেইফালেই যাবলৈ। তুমি মৰম হৈ জীয়াই থাকা, নৰ্তকী অথবা কৃত্ৰিমতাৰ মাজত নহয়। মৰম, আজি যে নিঃশব্দ হৈ পৰিছে মোৰ মুখৰ ভাষা। মোৰো আছিল তোমাক লৈ বহুত আশা, কিন্তু কাল আন্ধাৰে আৱৰি ধৰিলে মোক চাৰিওদিশৰ পৰা। নিয়তিজনীয়েও বৰকৈ মাতিছে নিজানৰ পৰা। তুমি সদায় কুশলে থাকা, ইয়ে মোৰ শেষ